হাই গাইছ, ৱেলকাম টু মাই নিউ চিনেমা পল ব্লগ। মানে কেনেকুৱা পাব, এই বছৰৰ চতৰ শনিবাৰ দিনত সমূহ ভাণাগাৰ এক মিনিট বাকী ভাওনা বাবে অনুষ্ঠিত কৰে। তাৰ উপলক্ষে আজি ৰাতিৰ নাট নৃসিংহ যাত্ৰা। বলক তেনেহ'লে আমি নৃসিংহ যাত্ৰা ভাওনা ভাগি উপভোগ কৰোঁ। বলক আমি নামঘৰ ভিতৰলৈ সোমাই যাওঁ। নামঘৰ ভিতৰৰ পৰিৱেশ ভিতৰ পৰিৱেশ দেখিছে, পুৰা মাইক বজাই ভালি আছে যিসকল পৰিচালনা যিসকল মানুহে পৰিচালনা বা যিসকলে ভাৱৰীয়া ক'ব বলক সেইকলে চাওঁ। সেইকলে ভাৱৰীয়া অস্থায়ী গাঁৱত আমি Thank you.
Thank you.